হেল্ল' বন্ধু বান্ধৱীসকল, আপোনালোকৰ খবৰ ভালে নিশ্চয় ভালে হ'ব। তো আজি মই আপোনালোকলৈ ভিডিঅ' লৈ আহিছোঁ দুটা ব্লেক ফৰেষ্ট কেক একে ডিজাইন হ'ব আৰু বহুত ধুনীয়াকৈ বনাম। বহুত মানে কিমান ইজিকৈ বনাম আপোনালোকে চাব, দেখিবলৈও বহুত এটা ভালে লাগিছে মোৰ, আপোনালোকেও নিশ্চয় ভালে লাগিব। তো ভিডিঅ'টো পূৰা চাই হ'ব শেষলৈকে, তেতিয়া আপোনালোকে গম পাব যে মই কেনেকৈ কেকটো বনাইছোঁ। তো ভিডিঅ'টো গোটেইটো চাব, স্কিপ নকৰিব। বহুত কষ্ট হয় ভিডিঅ' এটা বনাবলৈ, তো আপোনালোকে ছাপোৰ্ট কৰি যাব বন্ধুসকল। তো চাওক, মই আজি দুটা ব্লেক ফৰেষ্ট কেক দুইটা একেলগে মই লেয়াৰিংটো আপোনালোকক দেখা দিছোঁ, লেয়াৰ কেনেকৈ লগাওঁ। তো এইটো এগলেছ স্পঞ্জ, মই আগতে স্পঞ্জটো কাটি থোৱা আছিলে, মই ভিডিঅ'ও নবনালোঁ। তো লেয়াৰিংটো মই ধুনীয়াকৈ দেখাই দিছোঁ। প্ৰথমে স্পঞ্জটো দুটা লেয়াৰ কৰিছোঁ, কিন্তু কিয় দুটা, অলৰেডি চব কেকত তিনিটা লেয়াৰ কৰোঁ। আমি একচুৱেলি কাষ্টমাৰক সুধি লওঁ কেনেকৈ লাগে, যেনেকৈ কয় তেনেকৈ আমি বনাই দিওঁ। তো কাষ্টমাৰক ছিংগল লেয়াৰিং লাগিছিল আজি, তো ছিংগল লেয়াৰৰ একো নাই, আপুনি 10টা লেয়াৰো লগাব পাৰে, এটা লেয়াৰো লগাব পাৰে। তো আপোনাৰ কাষ্টমাৰে যেনেকুৱা ক'ব তেনেকুৱা কৰি লগাই দিলে হ'ল। তো আজি ব্লেক ফৰেষ্ট কেক আপোনালোকে কেনেকৈ লেয়াৰিং লগায় নিশ্চয় কমেণ্ট বক্সত জনাব। আমি ক্ৰীম দিওঁ, আৰু ক্ৰীম দিয়াৰ পাছত তাৰ ওপৰত চপিং চেৰি দিওঁ, তাৰপাছত ষ্ট্ৰবেৰী অলপ ক্ৰাছ দিওঁ, আৰু নৰ্মেল চুগাৰ চিৰাপ দিওঁ। তো এনেকৈ লেয়াৰিংটো লগাই ল'লোঁ, আপোনালোকে দেখিব পাৰিছে ধুনীয়াকৈ। গোটেইটো আজি মই লেয়াৰিঙৰ ভিডিঅ' দিছোঁ, আপোনালোকে যাতে আপোনালোকেও কেতিয়াবা যদি বনায় বা আপোনালোকেও কেক বনায়, তো ধুনীয়াকৈ এনেকৈ লগাই ল'ব পাৰিব আগতে। তো কেকটো লগাই মই আগতে ফ্ৰিজত ধুনীয়াকৈ ভৰাই থৈছিলোঁ অলপ টাইম। কেকটো ফ্ৰিজত ভৰাই থ'লে কি হয়, মানে ফিনিচিংটো কৰিবলৈ ভাল, যে ব্লেক যোনবিলাক মানে মইতো ক্ৰোম কোড নকৰোঁ, তো ডাইৰেক্ট ফিনিচিং কৰোঁ। তো সেইটো কাৰণে মোৰ কাৰণে ভাল হয়। আৰু তাৰপাছত চাওক, মই ধুনীয়াকৈ ক্ৰীম লগাই ফিনিচিং কৰি আছোঁ কেকটো। ফিনিচিং কৰোঁতে আপোনালোকে সদায় মনত ৰাখিব, এফালে ক্ৰীম বেছি এফালে ক্ৰীম কম নিদিব। আৰু ব্লেক ফৰেষ্ট কেক কেনেকৈ ফিনিচিং কৰিব লাগে মই আপোনালোকক এই ভিডিঅ'টোতে দেখাই আছোঁ। চাওক কিমান ক্ৰীম কম দিছোঁ, মানে ছাইডত কিবা ক্ৰীম মই ফিনিচিং ইমান নকৰোঁ ইমান এটা, কিয় কি ছাইডত ব্লেক ফৰেষ্টৰ ফ্লেক্স লাগিব। তো মই ইমান এটা ফিনিচিং নকৰিম ছাইডৰ। বাকী আপোনালোকে চাওক গোটেই ভিডিঅ'টো চালে আপোনালোকে বুজি পাব যে কিমান ইজিকৈ ব্লেক ফৰেষ্ট কেক এটা বনাব পাৰি। তো এই দুটা কেক আছিলে আপোনাৰ 3 কেজিৰ। তো 3 কেজিৰ কেক হয় দুইটা, এটা কাষ্টমাৰে অৰ্ডাৰ, আৰু একে মেছেজো আছিলে একে। তো কেনেকৈ মই বনাওঁ আপোনালোকে চাওক। মই ফিনিচিং কৰাৰ পাছত চবফালে ক্ৰীমটো ধুনীয়াকৈ সমানকৈ লগাই লৈ দেখিছে মই কেনেকৈ কৰি আছোঁ। তো ছেম তেনেকৈ কৰি যালে আপোনাৰো কেকটো এনেকুৱা ফিনিচিং হৈ যাব। তো এইটো এটা ৰেক্টেংগল চাইজ শ্বেপ কেক। তো 3 কেজি হয়, আৰু পূৰা শ্বেপটো দেখিছে নহয়, দীঘলটো বেছি বহলটো কম। তো এইটো শ্বেপৰ নাম হ'ল ৰেক্টেংগল শ্বেপ। তো এই মই পূৰা ছাইডত দেখিছে নহয়, পূৰা প্ৰথমে অলপ ক্ৰীম বেছিয়ে দেখিছে চাগে আপোনালোকে, কিন্তু তাৰপাছত চাওক কেক দেখি আছে। এতিয়া মই পূৰা কাৰ্ড দি তাজপাত যোনটো হয়, তাজপাতো ল'ব পাৰে, স্পীড কাৰ্ডো ল'ব পাৰে, কোম ল'ব পাৰে, আপোনালোকৰ যোনে যি ইউজ কৰে সেইটো দিয়ে। দেখিছে নহয় মই কেনেকৈ ছাইডটো কেনেকৈ ধুনীয়াকৈ গোটেইফালে মই ফিনিচিং কৰি পূৰা ক্ৰীম উলিয়াই পেলাই, পাছত যোনটো চকলেট ফ্লেক্স মই আগতে ওলাই ৰাখিছিলোঁ, তো সেইটো ঢালিছোঁ। মই এইটো একচুৱেলি ৰুকনিত ৰুকা আছে চকলেটটো, তো সেইটো কাৰণে ডাঙৰ নহয়, সৰু হয়। আপোনালোকে নৰ্মেলি পকাত ঢালি পেলাইও কৰিব পাৰে, মানে যোনটো টেবুলত আপোনালোকে যোনটো টাইলছত কেক বনায়, তো তাত কৰিব পাৰে। ধুনীয়াকৈ গৰম কৰি ঢালি পেলাই চাকু বা প্লেন নাইফ এখন লৈ ধুনীয়াকৈ ক্ৰীমটো চকলেটটো ৰুকি ল'লে হ'ল, ডাঙৰ ওলাব। তাৰপাছত দেখিছে মই নজল দি ডিজাইনিং কৰিছোঁ। এতিয়া অলপ ভিডিঅ'টো ফাষ্ট কৰি দিছোঁ, কিয়নো মানে ডিজাইনিংটো আপোনালোকেতো চবেই অলপ হ'লেও জানে। তো নৰ্মেল বৰ্ডাৰ মাৰিছোঁ মই ওপৰত, বৰ্ডাৰটো মাৰি তাৰপিছত ড্ৰপ দিছোঁ। ড্ৰপৰ চাইডে মই চেৰি দিম, সেইটো কাৰণে ড্ৰপ দিছোঁ। আপোনালোকে কেকৰ থাম্বনেইলত দেখিছে, তো কেকটো কেনেকুৱা দেখিবলৈ হয়। তো তেনেকৈ মই বনাই গৈ আছোঁ, চাই থাকক আপোনালোকে। আৰু বহুত ইজি মানে বহুত ইজি, জাষ্ট ফিনিচিং কৰিছোঁ, ছাইডত চকলেট লগাইছোঁ আৰু বৰ্ডাৰ লগাইছোঁ, তাৰপাছত ড্ৰপিং কৰি ষ্টিম চেৰি, এইটো ষ্টিক চেৰি আহে, ডব্বা কিনিব পোৱা যায়। তো আপোনালোকো এইটো কিনি ল'ব, বেলেগ একো দিবই নালাগে, ধুনীয়া লাগে এইটো দিলে। তো দেখিছে চেৰিটো মই ধুনীয়াকৈ জেলত ডুবাই দিছোঁ। তো চাওক ধুনীয়াকৈ চেৰিটো মোৰ দিয়া হৈ গ'ল, আৰু দেখিবলৈও আগতকৈ ধুনীয়াই লাগিছে। তো এইটো কেকৰ মই ফুল ফিনিচিংটো দেখুওৱা নাই, কিয় কি এটা কেকৰ অলৰেডি দেখুওৱা আছে।
তো এইটো কেক ডাইৰেক্ট মই ফিনিচিং কৰিছোঁ ফিনিচিং কৰি এইটোত অলপ ডিজাইনটো বৰ্ডাৰটো যোনটো বৰ্ডাৰ হয় সেইটো অলপ বেলেগকৈ দিছোঁ তাৰপাছত সেম এইটো কেকতো ড্ৰপ কৰিছোঁ তাৰপাছত সাইডত একেবাৰে তলত ধৰক ডাইৰেক্ট মই লম্বাকৈ বৰ্ডাৰটো মাৰি দিছোঁ ডাইৰেক্ট তাৰপাছত মেছেজ লিখিম মেছেজটো আপোনালোকক কালি কৈছোঁ ধুনীয়াকৈ লিখিব ধুনীয়াকৈ ফিনিছ কৰি ধুনীয়াকৈ ফাৰ্ষ্টে কেকটোত মেছেজটো লিখিব ডাঙৰকৈ তাৰপাছত বেলেগ ডিজাইন কৰিব তো যিটো মেছেজ দিয়া আছিল মই ধুনীয়াকৈ এটা ডাঙৰ লেটাৰত লিখিছোঁ আৰু এটা স্মল লেটাৰত লিখিম তো আপোনালোকে চাব গোটেই কেকটো কেনেকুৱা লাগিছে ক'ব আৰু ভিডিঅ'টো কেনেকুৱা লাগিছে নিশ্চয় জনাব কিয়কি মই ফাৰ্ষ্ট টাইম ভিডিঅ' বনাইছোঁ ভাল হ'লে আপোনালোকে কমেণ্ট কৰি ক'ব কিবা যদি অসুবিধা পাইছে সেইটোও ক'ব মই ঠিক কৰিব চেষ্টা কৰিম তো চাওক ধুনীয়াকৈ আপোনালোকে চবেই ছাপোৰ্ট কৰি যাওক মই সদায় আপোনালোকৰ কাৰণে নতুন কেক ডিজাইনবোৰ আনি থাকিম আৰু ইয়াতকৈ বহুত ভাল কেক আহিব বহুত ধুনীয়া কেক বনাম তো আপোনালোকে চাই থাকিব দীপ কেক চেফ চেনেলটো আৰু চবেই ছাবস্ক্ৰাইব কৰি ল'ব তো ফ্ৰেণ্ডছ আজিলৈ আহিছোঁ